গতিকে যাৱতনা বিশেষ গতিকে যাৱতনা বিশেষ আমি প্ৰয়োজন আছে আৰু আপোনালোকক ইয়াত পাই খুব আনন্দিত হৈছোঁ। আজি আমাৰ ডিষ্ট্ৰিক্ট ইউ টি পি এলৰ কৰ্মী সভাত উপস্থিত হ'ব পৰা সন্মানীয় কেন্দ্ৰীয় কমিটিৰ আৰু আমি সেইকাৰণে কৈছোঁ আমি কোন সুযোগ কৰি আহিছোঁ মুছলিমসকলৰ মাজত বড়োসকলৰ মাজত এটা সম্পৰ্ক এটা সময়ত বিয়াও আছিলে লিভাৰেলৰা জিলা কমিটিয়ে কৰ্মশালা ইয়াত আয়োজন কৰিছে আৰু সেই কৰ্মশালাৰ জৰিয়তে আমাৰ দল শক্তিশালী কৰাৰ কাৰণে আমি প্ৰস্তুতি চলাইছোঁ। আমাৰ মিছনটো হ'ল 2020 চনত আমাৰ ইউ পি দলৰ গতিকে চৰকাৰ আমি গঠন কৰিব আৰু সেই টাৰ্গেটটো লৈ পেলাই আমাৰ দলীয় কৰ্মীবিলাক সক্ৰিয় কৰাৰ কাৰণে আমি আৰম্ভ কৰিছোঁ। দলে যি ধৰণৰ কাম কৰিবলৈ ওলাই আহিছে বৰপেটা জিলা ডিষ্ট্ৰিক্ট আটাইতকৈ শক্তিশালী এটা ডিষ্ট্ৰিক্ট হিচাপে পৰিগণিত হ'ল আমি আশাবাদী আগন্তুক দিনত 2020 চনত বৰপেটা সমষ্টিৰ পৰা ইতিমধ্যে আপোনালোকে ক'ত ক'ত তেনেকুৱা কাৰ্যক্ৰম কৰিলে? আমি BTC অঞ্চলৰ আমাৰ দলীয়ভাৱে জিলা কমিটি 10 আছে, প্ৰতিটা জিলা কমিটিৰ আমাৰ দলীয় কৰ্মীবিলাকৰ লগত যিটো কৰ্মশালা আমি ইতিমধ্যে আমি সম্পূৰ্ণ কৰিলোঁ। আজি পৰ্বত জিলা সেইটো শেষ এটা মিটিং আছিলে আমাৰ কাৰণে। প্ৰত্যেকটা জিলা কমিটিৰ যিটো সঁহাৰি আমাৰ দলীয় কৰ্মীবিলাকৰ খুব সন্তোষজনক আৰু ইতিমধ্যে প্ৰস্তুতি হৈ গ'ল তেওঁলোকে 2020 চনত পৰিৱৰ্তনৰ কাৰণে কাম কৰিব। আৰু BTC অঞ্চলত বড়ো ৰাজনীতি নালাগে, অবড়ো ৰাজনীতি নালাগে, ইয়াত মৈলবড়ো ৰাজনীতি লাগে। সকলো জাতি জনগোষ্ঠীৰ সমমৰ্যাদাৰে সম উন্নয়নৰ কাৰণে ইউ পি পিৰ দলে কাম কৰিব আৰু সকলো উন্নয়নৰ কাৰণে আমি কাম কৰিম। আপোনালোকে কোনটো দলৰ বিৰুদ্ধে আচলতে বেছিকৈ বিৰোধিতা কৰিব বুলি নাই গণতান্ত্ৰিকভাৱে কোনো দলৰ আমি বিৰোধিতা নকৰিম। BTCৰ সকলো দলে ইয়াত নিৰ্বাচনৰ প্ৰতিনিধিত্ব কৰক সেইটো আমি বিচাৰোঁ। আমাৰ টাৰ্গেটটো আৰু আমাৰ দলে ৰাইজৰ স্বাৰ্থত আমি কাম কৰিম আৰু BTC অঞ্চলত এতিয়ালৈকে BPFৰ নেতৃত্ব চৰকাৰ চলি আছে, BTC চৰকাৰ 15 আমাৰ BTCবাসী ৰাইজে BPFৰ নেতৃত্বৰ যিখিনি চৰকাৰ আমি দেখিবলৈ পাইছোঁ ইয়াত যিখিনি আশা কৰিছিলোঁ ৰাইজে পোৱা নাই, পৰিৱৰ্তন বিচাৰিছে আৰু সেই পৰিৱৰ্তনৰ বিকল্প হিচাপে আমি ইউ পি পি এল দলে আগবাঢ়ি আহিছোঁ আৰু আমি আশাবাদী এইবাৰ ইউ পি পি এল দলক ৰাইজে বিকল্প হিচাপে আঁকোৱালি লৈছোঁ।